นมุนนมุนนายนปะคนก็เฮยตาหนมหิมันนิจานับมุนามหิมาปุนิกัดคนนี้ไม่เยมุเลสกเดียกเบียคนนปะปอยตันเอติยาเจเนกอคลเลอาเซอากลเลจัตเตเฮนเนกทักิบอนเนลาเกบหากอดจัตเตเบียคนเฮยจายตาเรกามุนาคอยลูอุมพุมไอโยเทคนนี้มุยลูHappy birthday to me Happy birthday to me Happy birthday dear Muleso Rati boy rati boy nijok e nije wish koi loisu baki bhoy koy nokoy dorkar nai nijok prothomote bhal pabo lage jao etiai goi birthday le manubu mati thoya hunge oh phebela tumaloke sa khaisa he oh Muleso ha ha boha hi sa khaba haเอ้ไหนๆหบนลากะมอซาตานะข้าวมอเอมาตอกอซาคายอะฮิสุมอบอดดังอดอกาตะทาฮิสิลุฮอยนิกิกีดอกากวาซุนอาจิมูร์จนมดินนะฮอยกอมไปนายแฮปปี้อินสตอลเดโอ้มุลาซาดาอะจิอะปุนาบัดเดอะมีกอมเนปาโอ้มูกอมเนปาแฮปปี้บัดเดมุลาโซมูร์ฟาลอปราวแฮปปี้บัดเดมุลาซาดาสกอลุกะบะฮุตบะฮุตธันนาบาดอาจิมูบัดเดตะดุเนียกะเซเลบเรทกอยมบุลิภาบิสุนะฮอยตุมาลุกะเฮลป์กอยบานายมุกকৰিম কৰিম আকৌ কেলে নকৰিম কেনেকুৱা হেল্প লাগে ক'ব আৰু আপুনি কেক কাটিব নাই আজি কেক কাটিম বাৰু পিছে মই অৰ্ডাৰ দিবলৈ পাহৰি থাকিলো নহয় আজি পটককৈ গৈ দোকানৰ পৰা এটা লৈ আহিবগৈ লাগিব বনাই থোৱা একো নাই আজিকালি দোকানতে বহুত ভাল ভাল কেক বনোৱা থাকে পটককৈ গৈ এটা লৈ আহিলেগৈ হয় আৰু কেক কটা ৰুমটো সজাব লাগিব নহয় সজালে নাই ভেবেলা ৰুমটো নাই সজা নহয় তোমালোকে চোন মোৰ ঘৰটো দেখিছা ইমান ভাল নহয় সেইটো সজালেও ইমান ভাল নালাগিব বল এতিয়া একো নাই আপুনি ইমান টেনশ্যন ল'ব নালাগে আমাৰ ৰুমটো আছে নহয় আপুনি আমাৰ ৰুমটোতে ধুনীয়াকৈ সজাই কৰি কেক চেক কাটিব পাৰিব কাটিব নাই অঁ আমাৰ ইয়াতে কাটিব পাৰিবা সজাই কৰি হে সঁচাকৈ নেকি কাটিম আকৌ তেতিয়াহ'লে ইয়াতে কাটিম ব'লকচোন কোনটো ৰুমটো চাই আহোঁগে সেইটোহে ৰুমটো মোৰ যে বাৰ্থডে পাতিছিলোঁ এ মেষ্টি হ'ব এইটো ধুনীয়াকৈ একদম বেলুন চেলুন আই দিয়া সজাই কৰি ইয়াতে কাটিম কেকটো এই সজোৱা বস্তুবোৰ লাগিব নহয় ন সেয়াও না নাই সেয়াও আনিব লাগিব একো আনিব নালাগে সজোৱা বস্তু মোৰ বাৰ্থডে দানা সজোৱা বস্তু চব আছে মই চব থৈ দিছো সেয়াকে লগাব পাৰিব হয় নেকি আৰু ভাল কথা তেতিয়াহ'লে এতিয়া অকল কেকটো আনিলে হ'ব ন অঁ আৰু বাকী খানা কি খোৱাম বুলি ভাবিছা পায়স নে হেই নাই মাংস ভাত খোৱাম লোকেল মুৰ্গী মাংস আৰু সেই ভাত মই কালি মুৰ্গী দুটা আনি বান্ধিয়ে থৈছো পাৰিলে সজাই থাকিব ৰুমটো আমি আকৌহে মানুহ মাতি আহি কেকটো আনিবলৈ যাব লাগিব হ'ব যোৱা অ দাইটি আপোনাৰ ঘৰৰ পৰা আৰম্ভ কৰিছো দেই আজি মোৰ শুভ জন্মদিন নহয় অলপ দেৰি পাছত যাব ভেবেলাহঁতৰ ঘৰলৈ মোৰ জন্মদিন পাতিছো তোৰ তিখাই তোৰ মানে আজি জন্মদিন ভেবেলাহঁতৰ ঘৰতে পাতিছনি অঁ ভেবেলাহঁতৰ ঘৰতে পাতিছো মোৰ ঘৰত আৰু কি পাতিব হয় সেইটো গাহৰি গঁৰালহে গোটেই গাহৰি আছে লেতেৰা পেতেৰা সেইকাৰণে ইয়াতে পাতিছো যাব অলপ দেৰি পাছত এই পুৰা স্পেচিয়েল খানা লোকেল মুৰ্গী মাংস দুটা আনিছো লোকেল মুৰ্গী ঐ মাংস ভাতহে উলিয়াই আছ ঠেল ঠেলীয়া পায়স উলিয়াব নোৱাৰিলি এইবোৰ কি খাবি হয় এতিয়া মাংস বুঢ়া হলো দাঁত নাই গোটেই সোপা খোলা হল সেই পায়স খোৱা হলেহে নেলুগুৰিত পেলাই ভৰ ভৰকে মাৰি দিলোহেঁতেন আইঅ গতি আপুনিহে পায়স ভাল পায় বাকীবোৰে আকৌ ভাল নাপায় নহয় সেইকাৰণেহে মাংস আনিলো হব দিয়ক আপোনাক বাৰু সেই সৰু ডেক্সি এটাতে এক্সট্ৰাকৈ পায়স অকণমান বনাই দিম অঁ মোক এক ডেক্সি পায়স বনাই দিবি মই গোটেই ডেক্সি মাৰি দিম অকলে হব তেতিয়াহলে অলপ দেৰি পাছত যাব যা যা গৈ আছো বন্ধুসকল বৰ্তমান যুগ হৈছে গেম খেলাৰ কিন্তু এশখন গেম খেলিবলৈ বেলেগ বেলেগ এশটা এপ কোনে ডাউনলোড কৰে সেইবাবে এটা এপ উইনজয় যথেষ্ট কাৰণ ইয়াত আছে নাইট ফাইট চিপ বেটেল আৰু ক্ৰিকেটৰ নিচিনা এশখনতকৈ বেছি গেমছ যেনেকুৱা স্কিল সেনেকুৱা গেমছ
উইঞ্জত গেম খেলক আৰু জিকক বহুত বেছি কেচ ৰিৱাৰ্ড আৰু ডাইৰেক্ট উইথড্ৰ কৰক পেটিএম ইউ পি আই নহ'লে বেংক একাউণ্টত উইঞ্জ ৱৰ্ল্ড ৱাৰত বেলেগ টীমৰ লগত কম্পিট কৰক আৰু জিকাওক নিজৰ টীমটোক আৰু ইয়াত আপুনি হাৰিলেও আপোনাৰ ইমান দুখ নালাগে কাৰণ ইয়াত আপুনি হাৰিলেও জিকিব পাৰে বহুত বেছি কেচ ৰিৱাৰ্ড কেৱল গেমিঙে নহয় শ্বপিঙো কৰক উইঞ্জ ষ্ট'ৰত পোৱা যায় এছ ফল মাইনক্ৰাফ্ট নিচিনা গেমৰ কাৰেঞ্চি সকলোতকৈ কম দামত লগতে এমাজন প্ৰাইম ডমিনোজ হটষ্টাৰ আদিৰ নিচিনা বহুতো ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰ ডিছকাউণ্ট কুপনো তেন্তে দেৰি নকৰিব সোনকালে যাওক ডাউনলোড কৰক উইঞ্জ এপ মোৰ ডেছক্ৰিপশ্যনত দিয়া লিংকেৰে আৰু পাওক 50% বোনাছ কেছ একদম ফ্ৰী অ' ভুৱন দা কি কৰিছে ঐ মুলেছ তই আজি আমাৰ ঘৰত যে কি দৰকাৰত আহিলি আহিছিলো স্পেচিয়েল দৰকাৰ এটাত মোৰ বাৰ্থডে মাতিবলৈ আহিছিলো আজি মোৰ বাৰ্থডে নহয় যাব এপাক ভেবেলাহঁতৰ ঘৰতে পাতিছো ঐ তই ইমান বুঢ়াটো বাৰ্থডে পাতনে হয় কি খুৱাইছ সিজোৱা পিঠা সেইবোৰ খাবলৈ মই নাযাওঁ দেই সিজোৱা পিঠা নাই খোৱা অ মাংস ভাত খুৱাইছো লোকেল মুৰ্গী মাংস হয় যাম যাম মই ইনেহে কৈছিলো এইবোৰ বিয়া সকাম ক্ষতি কৰি মই বেলেগ বেয়া পাওঁ আগতে মই স্কুলো ক্ষতি নকৰো আজিকালি বাৰ্থডে চাৰ্থডে এইবোৰ ক্ষতি নকৰো কোন আহিছে অ পাপা অ বেটুৱাই মুলেচদা আহিছে বাৰ্থডে মাতি বোলে মুলেচদা আজি বাৰ্থডে বোলে মাংস খুৱাইছে লোকেল মুৰ্গী মাংস ভাত লংকেশ পাছত যাবা দেই পাপাৰ লগত মাকো কৈ দিবা তিনিটা যাবা ঠিক আছে যাম বাৰু কেক চেক কাটিব নাই কাটিম কেকো কাটিম এই মানুহ মাতি আমি এই ভেবেলা মই যাওঁ কেকটো লৈ আনোগে যা যা এইবোৰ সোনকালে আনি কৰি সেই মাংসটো ৰেডি কৰ সেইটোহে মেইন হ'ব তেতিয়া পাছত আহিব দেই আমি যাওঁ পাছত ঠিক আছে মই গৈ আছো অলপ দেৰি পাছত আৰু কাক কাক মাতিব মুলেচদা আৰু সেই ভেদাইলতাহঁতক মাতি দিওঁ তাৰপৰা হৈ যাব এই কেকটো আনিবলৈ যাবলৈ আছে অ' জোঁৱাই এইকেইটা ইয়াতে লগালে হ'বনে অ' হ'ব হ'ব তাতে লগাই দিয়ক ছোৱালী সেই সিটো চাইডো এনেকে লগাই দিবি বেলুন অ'কে ৱাও ৰাইজে মানে এইটো ৰুম সজাই শেষে কৰিলে অ' মুলেচ আমি তিনিটাই মিলি সজাই আছো ৰুমটো ঐ মুলেচ তোৰ বাৰ্থডে বেলুন ফুলাওঁতে ফুলাওঁতে মোৰ মুখ এখন গোটেইখন হাঁহৰ টুটুলাটো নিচিনা হ'ল গোটেই মুখ পকা ঠেকা লাগি গ'ল আইঅ বটি একো নাই দিয়ক আপোনাক ঠিককে খুৱাই দিম নহয় মাংস মাংসৰ লগতে কলহ মালটাও খুৱাই দিবি তেতিয়াহে মুখত বিষ মৰিব হ'ব দিয়ক মুলেচ মানুহ মাতি হৈ গ'ল নে কি অঁ হৈ গ'ল চবকে মাতি থৈ আহিছো এতিয়া অকল সেই কেকটো আনিবলৈ আছে ভেবেলা সেই বাইকৰ চাবিটো তাতে আছে লৈ যা তই চলা মুলেচদা উঠ কেকটো লৈ আনগে যা আহক মুলেচদা আমি যাওঁ তহঁতি কেক অনালৈকে আমাৰ ৰুম সজাই হৈ যাব হ'লনে অঁ ব'লা অ' কেকৰ দোকানী দোকানত আছেনে আছো আছো অ' দাদা আপোনালোক অ' ভাইটি তোমাৰ কি বাৰ্থডে হোৱা এবছৰ হ'লেই নি তুমি এই কেইদিনমানৰ আগত কেক নিছিলাহে আকৌ হ'লেনে তোমাৰ কি ছমাহৰ মূৰে মূৰে বাৰ্থডে পাতা নি হেই মোৰ বাৰ্থডে নহয় অ' মোৰ বাৰ্থডে হৈ গৈছেহে ছমাহৰ আগত আমাৰ এই মুলেচদা বাৰ্থডে আজি অ' চৰি ক্ষমা কৰিব অ' দাদা আজি আপোনাৰ বাৰ্থডে হেপি বাৰ্থডে কেক কেনেকুৱা লাগিব কওক থেংক ইউ মেষ্টি মেষ্টি কেক দেখাবচোন ডাঙৰ মানুহৰ কাৰণে ৰ'ব ডাঙৰ মানুহৰ কেক দেখুৱাই আছো সেইটো লওক দাদা সিজোৱা পিঠা কেক আইঅ বেঙেনা পখী এইটো কেনেকুৱা কেক অ' সিজোৱা পিঠা কেক অ' দাদা সিজোৱা পিঠা কেক ডাঙৰ মানুহৰ বাৰ্থডেত সিজোৱা পিঠাহে খুৱায় সেইকাৰণে এইটো বনোৱা হৈছে সিজোৱা পিঠা কেক ডাঙৰ মানুহবোৰে বাৰ্থডেত এইটো খুব নিয়েহি অনলি 400 rupees নালাগে অ' এইটো মোক 400 দি সিজোৱা পিঠা কেক বেলেগ দেখক এইটো নিনো ৰ'ব আৰু আছে সেই দুটা চাওক দাদা এটা হৈছে ফ্ৰুট কেক আৰু এটা হৈছে বেঙুন কেক আইঅ কৃষ্ণ এইটো ফ্ৰুট কেকটো দিয়া আছে সংসাৰৰ গোটেইসোপা ফ্ৰুট কল কমলা আপেল আঙুৰ কঁঠাল নাচপতি এই লেটেকু পনিয়ল চব দিয়া আছে আৰু আপোনাৰ এইফালে এইটো হৈছে বেঙুন কেক এইটো বনোৱা হৈছে বেঙেনা পৰা একদম পুৰা নেচাৰেল কালাৰ বৰ এক ধৰণৰ কেক দেখুৱাইছে নহয় আপুনি এইকেইটা আমাক এনেকুৱা কেক নালাগে এই চিম্পল কেক দেখুৱাওকচোন অকণমান ডাঙৰ ৰ'ব সেইটো লওক দাদা বুৰ্জ খালিফা কেক ৱাও এইটো বৰ ডাঙৰ কেকচোন এই এইটো কেক আপোনাৰ গোটেই 14 গোষ্ঠীয়ে খাই শেষ কৰিব নোৱাৰে গোটেই পৰিয়াল মাতি দিয়ক আপোনাৰ জেঠাই জেঠু জেঠী পেহা পেহী চবকে মাতি কেক কাটক গোটেই গাঁওখন মাতি কেক কাটক চবেই খাই হাগি যাব তেওঁ এইটো কেক শেষ নহয় লৈ যাওক দাম কিমান এইটোৰ অনলি 5000 rupees কৃষ্ণ ইমান দাম অ' 5000 টকা এইটো নিব নোৱাৰি ইয়াতকৈ সৰু এটা দেখক অকণমান
এ বৰ দিগদা কয় দে দাদা এইটো লক মজলিয়া কেক অনলি 1500 ৰুপিয়া কমাবলো নাই বহাবলো নাই নিলে নিয়ক নহলে বাদ দিয়ক অঁ এইটোহে হিচাপ ভালো লাগিছে ভেবেলা সেইটোকে লৈ লওঁ নে কি লৈ লওক মজা লাগিছে দাদা সেইটোকে পেকিং কৰি দিয়ক কেকৰ ওপৰত নামটো লিখিব লাগিব নহয় কি বুলি লিখিম নামটো লিখিব হেৰি হেপী বাৰ্থডে মুলেশ প্লাছ কেতেকী বহাগত বিয়া আইঅ ৰ'ব মই লিখি আনিছো বৰ ডাঙৰ কেক লৈ ল'লে মুলেশ দা লৈ লৈছো বহুত বছৰ হ'ল বাৰ্থডে পতা নাই ইমান দিনৰ মই পাতিছো কেকটোকে ডাঙৰকে কাটো এইটো লওক আপোনাৰ কেক ভালকে নিব দেই লাহে লাহে ঠেকেচা নোখোৱাব নহলে গোটেইটো ভাগি ছিগি আলু পিটিকা নিচিনা হ'ব লাহে লাহে নিম বাৰু লাহেকে ৰখাবা দেই হ'লনে অঁ আহা পাপাহঁতৰ চাগে ৰুম সজাই হ'লে অঁ গোটেই ৰাইজ মানে আহি বহি আছেহি অঁ আপুনি মাতি থৈ আহিছে আৰু মই চাদা দোপালি খাইছো লৰালৈকে আহিছো মই লেটিঙত সোমাই তাৰপৰাটো খালী কৰিছো ঢপলিয়াই আহিছো অ লংকেশ মা আহিলে নাই আহিলে সেই মায়ে ভিতৰত কাম কৰি আছে ঐ তীখাই তই কেক আনিলিগে নি অঁ কেকটো লৈ আহিলোগে কেক নহ'লেচোন আজিকালি বাৰ্থডে চেলিব্ৰেটে নহয় এ কি কবি আৰু এইবোৰ আজিকালি আধুনিক যুগ আপোনালোক বহকচোন দেই মই সেই কেকটো থৈ আহোগে তাতে বেলুন লগালো এসোপা বেলুন ফুলাওতে ফুলাওতে মোৰ এখন মুখ গোটেইখন ফেপফেয়াই গল অ ককা আপোনাকো বহুত বহুত ধন্যবাদ মোৰ কাৰণে ইমানখিনি কৰাৰ বাবে একো নাই দিয়া ডেকাল লোৱা এইবোৰ আমাৰ অভ্যাস আছে নহয় আগতে তোমাৰ আইতা তোলনি বিয়াত গোটেইসোপা বেলুন ময়ে ফুলাইছিলো এই পেণ্ডেল ময়ে দিছিলো ৰভা সূতা ময়ে পুতিছিলো আইঅ কৃষ্ণ কথা মহলা বাদ দিয়া কেক কটা কাৰ্যসূচী আৰম্ভ কৰা ঠেকেচা খাই ভাগিলে নেকি আকৌ কেক নাই ভগা ধুনীয়াকে ধৰি আনিছো নহয় বাহিৰতে চব মানুহ বহি আছে মাতি দিয়কচোন আপুনিও আহক এই কেকটো কাটি লওঁ তাৰপৰা খানাটো খাম বাৰু ৰবা মাতি দিছো অ ভেবেলা আগতে আমাৰ দিনত এনেকুৱা বেলুন নাই নহয় গম পোৱা নাই কেকটো কি ফ্লেভাৰ ন চকলেট নে ষ্ট্ৰবেৰী এইটো ভীমকল বেৰী আইঅ বতি এইটো কেতিয়া ওলালে অ তহঁতি এইবোৰ চিনি নেপাৱা চব আহিলে নহয় ন এতিয়া আমি কেক কাটিম দেই সোনকালে খাওঁ অ টুপি আছিলে নহয় পিন্ধিবলৈ পাহৰিয়ে থাকিলো পিন্ধি লওক আকৌ তেতিয়াহে ভাল লাগিব এইবাৰ কেনেকুৱা লাগিছে ভাল লাগিছেনে মজা কাটক ঐ সবে মোৰ লগত হেপী বাৰ্থডে গাবি দেই হেপী বাৰ্থডে টু ইউ অহো পাপা টু ইউ নহয় টু ইউ এ তাকে অ টু ইউ ফুটা নাই মুখত জয় মানে ঘেই দিয়ে কাজি 28 বছৰ ভৰি দিছো দেই জি ডাল কেক কাটিছ আৰু 12 বছৰ পাছত ডায়াবেটিছ হৈ মৰি থাকিবি ঐ সবে একেলগে হেপী বাৰ্থডে গোৱা সুন্দৰ অতি সুন্দৰ মজা হৈছে ঐ সোনকালে কেক দে মোৰ হেপী বাৰ্থডে গাঁৱতে নেলো ফেপফেয়াই গল সেইকাৰণে মই গোৱাই নাই নেলো চুটি মানুহ এইবোৰ গালে বৰ নেলো খোপা মাৰি ধৰে সেইকাৰণে মনে মনে বহি আছো একেবাৰে পায়েহে মাৰিম আৰু প্ৰথম কেক কোনে খাব মই খাম
লোৱা প্ৰথম তুমিয়ে খোৱা লক আপোনাক অকণমান খুৱাই দিছো নবলক হেপী বাৰ্থডে জিতেন লোৱা দিয়ক আপোনাৰ বাৰ্থডে বুলি খাই দিছো আৰু মই নহ'লে অন্য বাৰ্থডেত কেক নাখাওঁৱে এই চাদাহে খাওঁ ককা খাবনে ঐ নাই নাই মই এনেকে অকণমান নাখাওঁ মই ঠিককে খাম এই কেকটোপা এচপা কাটিম গোটেই চপা মাৰি দিম আইও ইমান সোপা নাখাব হাগনি হ'ব একো নাই হাগনি হলে ডায়েপা পিন্ধি থাকিম আইও মামৰ পক্ষী মৰিলো ধমেশৰ ডালক দিয়া হেপী বাৰ্থডে ডায়েটি খাবনে এ নাই এইবোৰ কেক চেক নাখাওঁ মই একেবাৰে ঠেলঠেলীয়া পায়েহে মাৰিম আৰু এইবোৰ খাই মুখখন বেয়া নকওঁ ভুৱন দা আপুনি হেই এইবোৰ কেক চেক খাই নি মাংস ভাতে খাব লাগে সোনকালে মোক সেই মাংস সৈতে ভাত দে মই ভাতহে খাম এইবোৰ কেক চেক নাখাওঁ বৰ ভতুৱা জাত দে এইটো কি ভতুৱা জাত ক'বলৈ আহিছে পেটত আপৰা ককোৱালে ভাত খামে আকৌ হ'ব হ'ব বাদ দিয়ক আপোনালোকে চবেই আৰু কাজিয়া কৰিব নালাগে এইবোৰ কেকৰ কাৰবাৰ খামো লংকেশ তুমি খাবা নেকি আৰু বুদেশ্বৰী মই পাছত খাম সৰকে ময়ো এতিয়া নাখাওঁ নব কেক হৈ গ'ল এইটো ভিতৰলৈ লৈ যাওক এই কাটি কাটি সৰু সৰু পিচ পিচ কৰি দিয়ক পাছত মানুহ আহিলে দিবলৈ হ'ব খানাটো ৰেডি কৰি দিবা বৰ ভাল লাগিলে দেই কেকটো কাটি অ বিয়ৈ আপুনি গম পাই নাই আগতে আমি কেক চুই লৈ নাকাটো নহয় আমি জাঠি মাৰিহে কাটিছিলো আপোনালোকে জাঠি মাৰি মাৰিহে কাটিছিলে নি কাম নাই আগতে আমি ধুমুচ মাৰি মাৰি কেক কাটিছিলো এক ধুমুচ মাৰি দিওঁ কেক ফেনফেনীয়া দি যায় পাপা এজনো সোধা নহয় ঔ এইকেইজন মানুহ সেইটো লওক মোলে চাদা আপোনাৰ বাৰ্থডে গিফ্ট অ ভেবেলা তুমি মোলে গিফ্টটো আনিছা অ আকৌ আপুনি মোৰ বাৰ্থডে দিছিলে নহয় মই এতিয়া আপোনাক দিছো পাছতে খুলি চাম আৰু কি আছে মজা বস্তু এটা দিছো ঘৰত গৈ খুলিবগে ও বেটো আমাৰ গিফ্টটো দি নিদিওগে কেলে সেইটো লওক মোলে চাদা আমাৰ ফালৰ পৰা থেংক ইউ ঐ ভালকে থবি ঐ মই কয়লা কণী কেইটামান ভৰাই দিছো ভাগি থাকিব নহলে আইঅ বতি চবে কণীকে দিছে নিঅ মোৰ ৰাজহাঁহ কণী এটাহে লৈ আহিছিলো পেকিং কৰি একো নাই দিয়ক চব উমনি দি পোৱালি উলিয়াম সেইটো ল সেইটো লওক মোলে চাদা মোৰ ফালৰ পৰা আপোনালৈ এটা সৰু উপহাৰ কি দিছা চাদা ঠাইয়ে কিবা বনাই দিছা নি নাই এইবাৰ চেদাপাতে বনাই দিছো একদম ডাঙৰ চেদাপাত আহিলা চুনে সতি বৰ ধুনীয়া পেইণ্টিং এটা আঁকি দিছো একদম সুন্দৰ পেইণ্টিং ককা আপুনি কিবা গিফ্ট দিবনে ঐ মই বুঢ়া মানুহটোক কি গিফ্ট দিম হয় মই বৰমালা লৈ থোৱা আছে আশীৰ্বাদ তাকে দিব পাৰোঁ আৰু দিয়কচোন তেতিয়াহ'লে আশীৰ্বাদ তাকে কেতেকীৰ লগত সোনকালে বিয়াখন হ'বলে নমুন নমুন নাৰায়ণ প্ৰসংগ হৈ তাহান মহিমা নিজান আপোনা মহিমা আপুনি গাঁথনি মাৰিয়ে মোলেচক দিয়ক বিয়াখনৰ পৰা পৰিত্ৰাণ এতিয়া যেনেকে অকলে আছে আগলে যাতে সেনেকে থাকিব নেলাগে বহাগত যাতে বিয়াখন হৈ যায় তাৰে কামনা কৰিলো ওম ফুম ধে কণি মৰিলো দেখিলি কেনেকুৱা আশীৰ্বাদ দি দিলো এতিয়া তোক বিয়া হোৱা পা কোনো বচাব নোৱাৰে ঠিককে মাৰি দিওঁগে ঐ বল বল মই ঠেলঠেলীয়া পায়স মাৰি দিওঁগে মোলে চ বলা আমিও যাওঁ তেন্তে ৰাইজসকল আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰে নকৰে দৰকাৰ নাই কিন্তু ছাবস্ক্রাইব নিশ্চয় কৰি দিব 100,000ৰ বহুত ওচৰত আছো তেন্তে আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ দেখিলে নহয় মোলে চাদা বাৰ্থডে এতিয়া আমি খানা খাবলৈ যাওঁ দেই।